হাই এভরিওয়ান, আজি ৰাতিপুৱাৰ পৰা খুবেই বৰষুণ দি আছিলে আৰু মই অফিচ আহোঁতেই ভাবিছিলোঁ যে আজি সন্ধিয়া একাপ ভাল চাহ খাম ক'বাত। আৰু সেই বিশেষ চাহকাপ খাবলৈ মই এখন বিশেষ ঠাইলৈ আহিছিলোঁ আৰু এই ঠাইখনৰ নাম আপোনালোকক মই শেষত ক'ম। চ' এতিয়া চাওকচোন, ইয়াৰ ইণ্টেৰিয়ৰটো ইমান ধুনীয়া হয়, ইমান মিনিমেলিষ্টিক থিমত ইয়াক ডেকৰেট কৰা হৈছে আৰু এটা এটা ইয়াৰ কৰ্ণাৰ আমাৰ পুৰণি অসমৰ ঘৰবোৰৰ কথা মনত পেলাইছে, নহয়নে বাৰু? আৰু ইয়াত আমি অৰ্ডাৰ কৰিলোঁ আমাৰ বিশেষ চাহকাপ আৰু গ্ৰীণ এপল মইটো, আৰু লগতে ইয়াৰ লগত মই ফ্ৰাইজ আৰু ইয়াৰ বিশেষ আইটেম এটা যোনটো গ্ৰিল চিকেন চেণ্ডউইচ আছিলে, বহুত টেষ্টি আছিলে আৰু ৱেডাৰটো বহুত ভাল আছিলে। আৰু শেষত মই এতিয়া ঠাইখনৰ নাম কৈ আছোঁ, দ্য টি ষ্টৰী কেফে বুলি, আপোনালোকেও আহিব পাৰে। বাই।